হেপা হো রঙালী বিহুটিলে মাজত মাথো দুটামানহে দিন বাকি আছে আৰু আপোনালোক সকলোলৈকে আমাৰ পৰিয়ালটি ভালৰ পৰা বিহুৰ বহুত বহুত শুভেচ্ছা জনালো আগতিয়া কৈয়ে আৰু মোক দেখি হয়তো আপোনালোকে গমেই পাইছে আজি বিহুৰ ফটোশ্বট এটা আছে কোট কৰিলোঁ কি কথা আপোনালোকক সকলোখিনি জনাম আৰু আজি মানুহজনে একদম কেতিয়াও নকৰা কাম এটা কৰি দেখুৱালে আৰু শেষত কি ক'লে বাৰু তেওঁ আপোনালোকে আটাইখিনি জানিবলৈ হ'লে ভিডিঅ'টো প্ৰথমৰ পৰা চাব লাগিব বলক তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ নমস্কার বন্ধু বান্ধবীসকল আশা করো আপনাদের সকলে ভালে আছে পুনের একটা ভিডিও লো মরম জীবনে আপনাদের সকলকে মোর চ্যানেললে পুনরবার স্বাগত জানাইছো আর একদম রাতেপুয়াই পয়ে উলাই আহিছো এটা পালোহি এই বালিপাড়া সেন্টার মানে আজি ফটোশ্বট এটা আছে তার কারণে এটা মেকআপ সেকআপ করে লোগে বাজনীর তাত আপনাদের দেখাম বারো কার তাত করো কি কথা আর এটা মোর ইয়াতে ব্লাউজটা আসলে লই মেলি ললো এখানে ইয়া মানুষজনে আনি দিলে আর এটা বলক তেতিয়াহলে গই থাকো ফটাফট মেকআপ সেকআপ করে লো খাজু হয়ে লো পাই গলোহি মেকআপ আর্টিস্টর ঘর আহি মেলি এতিয়া মেকআপত বহি দিলোঁ আৰু আনফালে দেখিবলৈ পাইছে ইয়াৰ ক্লাছো চলি আছে আৰু আপোনালোকে যদি কোনোবা মানে মেকআপ শিকিব বিচাৰে তেতিয়াহ'লে ৰিণ্টি বাৰ লগত কণ্টেক্ট কৰিব পাৰে তেহে বহুত ধুনীয়া মেকআপ কৰে আগতেও মই কৰিছোঁ আৰু আজিও আপোনালোকে ফাইনেল লুকচটো অকণমান পিছত গমেই পাব কেনেকুৱা ধৰণৰ কি কথা ঠিক আছে তেতিয়াহ'লে এতিয়া একদম মেকআপ কৰি মেলি লওঁ তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ আৰু ইয়া দেখিবলৈ পাইছে এতিয়া ধুনীয়াকৈ মেকআপ কমপ্লিট হৈ গ'ল কাপোৰ কানিও পিন্ধি ল'লোঁ এইফালে আছে ৰিণ্টিবাৰ ষ্টুডেণ্ট কেনেকুৱা লাগিছে ভাল লাগিছে তোমালোকে শিকি আছা ন শিকি আছো ক'ৰ পাইছা কৈ দিয়া মই চাইডৱেৰ এয়া হৈছে ৰিণ্টিবাৰ ষ্টুডেণ্ট হয় আমাৰ মেকআপ আৰ্টিষ্ট ক'ত গ'লগৈ মেকআপ আৰ্টিষ্ট আহি আছে ৰ'ব সেইফালে ইয়াত কেনেকুৱা লাগিছে ৰঞ্জুমনি আপোনালোকে জনাব দেই ৰিণ্টিবাৰ বিষয়েতো আৰু ক'ব নালাগে আগতেও বহুতখিনি মেকআপ কৰিছে আৰু ৰাধা মেকআপো কৰি দিয়াৰ প্ৰায়ভাগ মই মেকআপ ৰিণ্টিবাৰ ওচৰতে কৰোঁ আৰু খুব ধুনীয়া মেকআপ কৰে আৰু দেখিবলৈও পাইছে আপোনালোকে আপোনালোকে জনাব আৰু ৰঞ্জুমনি আৰু শিকিবলৈ যদিও বিচাৰে নহয় ধুনীয়াকৈ বাৰ লগত কণ্টেক্ট কৰিব এইফালে আছে এয়া ষ্টুডেণ্টসমূহ ন কেনেকুৱা লাগিছে বাৰ লগত শিকি ভাল লাগিছে পাই গ'লোহি এতিয়া আমি ফাইনেল লোকেশ্যন এইফালে কি আনিছা যে যোগাৰ বহুত দেখোন তোমাৰ আমাৰ কেমেৰামেন আমাৰ দাদাই কমনে ভাইটিয়ে কমনে এতিয়া ভাইটি অঁ আমাৰ ইয়াৰ ভাইটিহঁতে এতিয়া ফটো শ্বুট কৰাবা আমাৰ এতিয়া ইয়াৰ শ্বুট আৰম্ভ হৈ গ'ল আৰু এনেকুৱা বতাহ দিছে নহয় ইয়াতে ভালকৈ ল'বই পৰা নাই ব্লগিঙত ইমান টাইম দিব পৰা নাই এইফালে ফটাফট কৰি মেলি লওঁ আপোনালোকেতো পিছত চাবলৈ পাবই এইফালে একদম ভাইটিকেইটাও বহুত কষ্ট কৰি আছে দেই ফাৰ্ষ্ট লুকটো হৈ গ'ল এতিয়া হৈছে একদম সম্পূৰ্ণ নাচনী সাজত আৰু আমাৰ এওঁকো এইফালে উলিয়াই দিছোঁ দেখিবলৈ পাইছে ময়ে ধুতি চুটি পিন্ধাই দিছোঁ তেখেতে নাজানে ভালকৈ ধুতি পিন্ধিবলৈ ধুলীয়া ৰেডি এইফালে কি কৈছিলা ক'বা কৈ দিয়া কেমেৰামেনৰ দাবী মানিবই লাগিব ন তাৰপিছত এতিয়া আমাৰ ছেকেণ্ড শ্বুটটো আৰম্ভ হ'ব এতিয়া আৰু বেলিটো ডুবিবলৈ হৈছেগৈ আৰু ফটাফট ফটোখিনি উঠি মেলি লওঁ ফটোশ্বুট কমপ্লিট কৰি মেলি হৈ গ'ল এইফালে গৈ আছে এয়া মানুহজন কোনো দিনাখন কৰি নোপোৱা কাম এটা আজি আমাৰ এওঁ কৰিলে হয়নে নহ'ব নহ'ব কৰিবই লাগিব নাচনী যিহেতু বিয়া পাতিছে ন তো আৰু এইখিনিতো কৰিবই লাগিব আৰু এইফালে চাওকচোন কি ধুনীয়া এটা সুন্দৰ পৰিৱেশ আপোনালোকক অকণমান দেখুৱাই দিছোঁ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ পৰাই নাছিলোঁ ভালকৈ এতিয়া দেখুৱাই দিছোঁ আৰু এয়া চাওক আমি একদম এনেকৈ গৈ আছোঁ এইফালে আছে আমাৰ গাড়ী সিপাৰে আমি এইটো ইপাৰে কৰিলোঁ শ্বুটটো আৰু খুব ভাল লাগিলে আজি ভাইটিকেইজনো বহুত ভাল কাম কৰি ভাল লাগিলে আৰু আপোনালোকেতো ফটোসমূহ পাবহে যদি ভাল লাগে ফটোসমূহ বা ৰিলছসমূহ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব তো ইয়াৰ চাওক এতিয়া এন্ধাৰ হৈ গ'ল পূৰা
আৰু এফালে আমাৰ এই ভাইটি আজি ধুনিয়া ধুনিয়া ফটো মাৰি দিলে সফিকো লৈফালে ভাইটিয়ে কৈ দিব আৰু ভালকে ডিটেইলছত কৈ দি কেনেকে কন্টেক্ট কৰিলে পাব আমাৰ আৰু এজন আছে এফালে ভাইটি আমি মানে আৰু বালৰ লগ পালো আৰু অফিচত বিউছুট কৰিলো খুব ধুনীয়া ফটো মানে তুলিছে মই আপোনালোকক ফটোখিনি ইয়াতো এড কৰি দিম বাৰু আৰু চালে গমে পাব কেনেকুৱা ধৰণৰ কি কথা বিশেষ কোৱাৰ দৰকাৰে নাই আৰু এতিয়া আমি যাওঁ এ পুৰা এন্ধাৰ হৈ গৈছে দেখিবলৈ পাইছে এফালে আমাৰ এওঁ উঠিলে এতিয়া আহিছোঁ এখন ৰেষ্টুৰেণ্টত আৰু এতিয়া গোটেইকেইটা মিলি ধুনীয়াকৈ খাই মেলি লওঁ ইয়াতে বহুত ভোকো লাগিছে যিহেতু তাতে একো খাবলৈ পৰা সুবিধাই নাছিলে সেইকাৰণে আৰু ইয়াত দেখিবলৈ পাইছে আমি ধুনীয়াকৈ অৰ্ডাৰখিনি দি ল'লোঁ এতিয়া খাই মেলি লওঁ আজৰি হৈ আহিলোঁ এইফালে আমি চাইডৰ এফালে আহি গ'লোঁ কন্যাকাতে খালোঁ ধুনীয়াকৈ এতিয়া ঘৰলৈ বুলি গৈ আছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু কি ক'বা আজি একদম আমাৰ মানুহজনে কেতিয়াও নকৰা মানে কাহানিও নকৰা এটা ফটোশ্বুট বিহুৰ ফটোশ্বুট আজি কৰিলে মোৰ লগত খুব বেছিয়ে ভাল লাগিলে সেইকাৰণে বেছি ভাল লাগিছে আৰু মইতো চিংগল কৰিয়ে থাকোঁ আজি মানুহজনৰ লগত কৰিবলৈ পালোঁ খুবেই বেছি ভাল লাগিলে এতিয়া একদম ঘৰত যাওঁ আৰু ভাগৰ লাগিছে দিনডাল আৰু এইখিনি কৰি মেলি থকা চ' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাব আৰু যদি ভাল লাগিলে সদায় কোৱাৰ দৰে শেষত কৈছোঁ আকৌ এবাৰ যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি মোৰ এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যদিহে পেজত চাই আছে ফ'ল' কৰি দিব বুলি আশা কৰিলোঁ পুনৰ এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ